হয়েছে, তোর কি হয়েছে, কি মন পাইছে? না দাদা একটা মন সাবান দিয়ে ধোয়ার পিছনে মন আছি না, হ্যাঁ আল্লাহ আপনার তোর পয়সা না নাই আনছিলি তয় ই আনছি সিগারেট আমি কিনে আনি বল রেকিংর ফেনে পয়সা দেখ এক প্যাকেট সিগারেট আনলো তখন এটাই কিন্তু মন দিব মই জ্বলা পড়লে মানে নহয় খোৱা নাই অভ্যাস নাই পিছত ক'লে যে কৈছিলো না এতিয়া যেতিয়া হাত ডুবি ধুই ভাত খাব অহাৰ আগতে চিগাৰেট টান পিছত চিগাৰেট টানাৰ পিছত ধৰিব দেখোন যে গোন্ধটো নাপাওঁ চিগাৰেটৰ গোন্ধ পাওঁ এই যে হেৰিৰ গোন্ধ আছিল মই ডেড বডি হেৰি লাগিছিলোঁ সেইটো গোন্ধ নোহোৱা হয় গতিকে মোৰ খালোঁ তাৰপিছত আমাৰ এই ঘৰৰ যিমান হোষ্টেলত দিওঁ কামাৰ চবেই চিগাৰেট খোৱাটো এটা অভ্যাস হৈ গৈছে আৰু সেই অভ্যাসটো এনেকুৱা হৈছিল অকল যে প্ৰথম আছিল এনাটমিৰ ডেড বডি কাটা তাৰপিছত দেখোঁ যে প্ৰত্যেকবিলাকে আমাৰ পৰীক্ষাৰ আগত তাৰমানে ধৰক পৰীক্ষাৰ ঠিক একমাহমান আগত চব কি হয় এটা গ্ৰুপ দুজন থাকোঁতে আমি এটা গ্ৰুপ হয় চাৰি পাঁচজন তাৰমানে সেইটোত কি হয় যে একমাহ আগৰ পৰাই সেই ৰুমটোত আমি সমাজত পঢ়ি আছোঁ এটাই পঢ়ি আছে বিশ্বাস যেতিয়াই যাক টোপনি লাগে টোপনি যায় তাৰমানে টুৱেণ্টি ফ'ৰ আৱাৰ্ছ বুলি কথা নাই ভাতো তাতে দি যায় আমাৰ গোটেই আৰু তাতেই খাওঁ তাৰ পৰা ওলোৱা নাযায় কেৱল চিগাৰেট কিনিবৰ সময়ত কাবাক আনিব দিয়া যায় আৰু চিগাৰেটটো এনেকুৱা আছে যেতিয়া ধৰক দুটা কেতিয়াবা চিগাৰেট দেই দোকানো মন কি কৰে জানেনে আমি কি কৰিছিলোঁ এই যে ঠাই মানে পেলাই দিছিলোঁ সেইবিলাক তিনিটা চাৰিটা বজাত বটলি তাৰমানে কাগজত লৈ পেলাই তাত ওলাই পেলাই কাগজত বনাই পেলাই খাইছিলোঁ মই একদম সঁচা কথা কৈছোঁ দেই অন্যভাৱে নলওঁ যে অভ্যাসটো কেনেকুৱা আছিল তেনেকুৱা তাৰমানে পৰীক্ষাৰ সময়ত টেনশ্যন টেনশ্যনত চিগাৰেট হেৰি পুৰা কামখিনি জনাই অমুক তমুক উঠিলে টেনশ্যনত কিন্তু পিছত দেখিছিলোঁ বহুত টাইম এবাৰতো আপুনি কেনেকৈ উঠাবা সেই টেনশ্যনতে চিগাৰেট এটা খাই দিলে টেনশ্যন নোহোৱা এটা মানুহ মনৰ ধাৰণা আচ্ছা তাৰপিছত গৈ খাই থাকিলোঁ পিছততো আৰু কি আমি ঘৰত আমি কিতাপ দিছিলোঁ কি যেতিয়া পাছ কৰাৰ পিছত আমি এবছৰ এপ্ৰেণ্টিছ কাটোঁ তেতিয়া আমি দৰমহা আছোঁ তেতিয়া পিছত কম আছিল আজিকালিতো ছয় সাত হাজাৰ টকা পায় কিন্তু হোষ্টেলতে থাকোঁ গতিকে চিগাৰেট যেতিয়া ঘৰত আহোঁ কেপচেল দুই পেকেট তিনি পেকেট লৈ তেতিয়াই খাই ভাল পায় বিৰাট আমাৰ লগত বাপৰে লৰাই লৈ আহিছে আই টি তিনিটা প্ৰথম তেতিয়া কিন্তু যদিও মেডিকেল কৰিছিলোঁ কিন্তু এফেক্ট যে ইমান বেয়া এফেক্ট কৰিছোঁহে প্ৰেক্টিকেলি পোৱা নাছিলোঁ যেতিয়াই এপ্ৰেণ্টিছ খাতি প্ৰেক্টিকেলি পোৱাৰ ঘটনাৰ আগত কওঁ মই কমাৰ পিছত প্ৰথমে চাকৰি কৰিছিলোঁ হস্পিটেল তাতে ফেমিলি হোৱা আছিল চিগাৰেট কিন্তু মনে মনে পিছত পাওঁ মিছেছে গালি দিয়ে গতিকে এই হেৰি লগৰে জানে দিন ৰাত টুৱেণ্টি ফ'ৰ আৱাৰ্ছ আমি চাইকেল দি ঘূৰিছিলোঁ পৰহি ক'ৰবাত ৰহি মনে মনে এই পাঁচ টকামানৰ পিছফালে যাওঁ চিগাৰেট টানো অ' কেনেকৈ দেখিছোঁ ডক্টৰে চিগাৰেট খাইছিল বেয়া পাব মনে মনে চুপি চুপি খাইছিল গৈ কথা পিছত বাচ্চা হ'ল ছোৱালীজনী হ'ল যেতিয়া তাই কথা ক'ব পাৰ জাষ্ট মাত কথাইছে চাব আগত ইমান শকত খালোঁ তথাপি এৰাব নোৱাৰিলোঁ চিগাৰেট মায়েও কিমান ক'লে পিতাক জনোৱা নাছিলোঁ কৈছে মায়েও গালি দিয়ে তেওঁতো গালি দিয়ে কিন্তু যেতিয়া ছোৱালীজনী অকণমান ডাঙৰ হ'ল তাই জাষ্ট মাত কথা তেতিয়া তাই এটাই হক কৰিছে মোক কোৱা দেখিলে পাপা কু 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 পাপা বুলি মাতে যদি সেইটো আমাৰ দেউতাই আজি মানে কামো হেৰি কৰিব হেৰি হ'ল আৰু বিশেষ আজি বিয়া কৰাৰ কাৰণে পিঠি বা আমি পিঠি বুলি মাতোঁ তেওঁলোকৰ হেৰি পাপা হৈ তাৰপিছত বাধা দিব নাযাওঁ হ'ল কিন্তু তাই পাপা পুই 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 মানে কুৰ্কু মোক এই যে মই যেতিয়া মোক কৈছিল আপুনি লীলাজ লাজ নাপায় এই কেঁচুৱা তাই পিতৃ হিচাপে আপোনাক পিতাক হিচাপে মূৰ্খান কুৰ্ব তাইৰ জ্ঞান আছে আপোনাৰ ডক্তৰ এজন হৈও জ্ঞান হোৱা নাই তাৰপিছতে বাধ্য হ'লোঁ এৰি দিলোঁ লাহে লাহে প্ৰথম যদি দুই পেকেট খাইছিলোঁ তাৰপিছত ডেইলি দহটাত কৰি তাৰপিছত পাঁচটা তাৰমানে একমাহৰ ভিতৰত টোটেলি হেৰি কৰি এতিয়া গম পাওঁ কেতিয়াবা এতিয়াও তাৰমানে হয়নি লগৰ লগত কোনোবাই টানি আছে লৈ পেলাই কেতিয়াবা এনেই আৰু লওঁ যদি গোটেই দিনটো হাতখন মোৰ গম পাওঁ চিগাৰেট আনকি কাপোৰটো ঘৰত যাই পোৱাৰ লগে লগে চিগাৰেট খাই আহিছিলোঁ মই বোলো মনৰ কেতিয়া পাইছোঁ আৰু মোক ডক্টৰ হেৰি কোৱা গতিকে এতিয়া কথা হ'ল কি যে এই যে চিগাৰেটৰ হেৰিটো বা চিগাৰেটৰ যিকোনো ধূপাতজাতীয় বস্তু অভ্যাসটো তেনেকুৱা হয় আৰু ঠেকি ঠেকি থাকে যিমান শিকে যিমান গতিকে আমি কিছুমান বস্তু থাকা খাই খাইও শিকিছোঁ
গতিকে এটাই হেৰি অনুৰোধ এজ টিচাৰ শিক্ষাগুৰু হিচাপে আপোনালোকেও কিছুমান এটা কাম কৰিব লাগে আমাৰ গোটেইখিনিৰ কাৰণে সিহঁতক কেনেকৈ পাৰে। যোৱাকালি মোৰ এটা ঘটনা এনেকুৱা হৈ গৈছে যে টিচাৰ প্ৰথম খং উঠিছে, টিচাৰজনৰ প্ৰতি খং উঠি ঠিক হেৰি কৰাৰ লম আৰু কোনোতে কথা পাতি, কিন্তু সঁচাকৈ যিহেতু টিচাৰবিলাকক এইকাৰণেই যে তেখেতে মই যিটো এক্টিভিটিছত নেকি আগবাঢ়িব লৈছিলোঁ কিন্তু তেখেতৰ কথাৰ হেৰিখিনি কুইন কথা যিখিনি মোক ক'লে মোৰ ল'ৰাৰ ভাগৰ কাৰণে লগে লগে মই সম্পূৰ্ণ মোৰ কথাৰ কোনোতে কোৱা কথাখিনি চেঞ্জ হৈ গ'ল, সম্পূৰ্ণ বিপৰীত হ'ল। মই ভাবিছিলোঁ অলপ টানকৈ পাম হেৰিকৈ পাম, কিন্তু মই পিছত নিজে নকহিৰে তেখেতে কোৱা কথাখিনি মানি ল'লোঁ আৰু তেখেতক একদম লাষ্টত পাইছোঁ মেনি মেনি থেংকছ। আপোনাৰ ওচৰত মোৰ ভৰসা আছে, সদায় মই এইটো যিটো কৰি গৈ আছোঁ কৰিম, আপোনাক মই যিমান পাৰোঁ মোৰ ফালৰ পৰা সহায় কৰিম। কেৱল আপুনি যেনেকৈ ষ্টুডেণ্ট হিচাপে লৈছে মোৰ ল'ৰাটো মোক নতুন ল'ৰা ষ্টুডেণ্ট হিচাপে, গতিকে কিছুমান কথা আহে কি আপোনালোকে পাৰিব পাৰে যিটো নেকি আজি হৈ আছে। যেনে আমাৰ গৰ্ডন হায়াৰ ছেকেণ্ডেৰীত এতিয়াতো এতিয়াও বেছি যোৱা নাই, ধৰক আজি 4-5 বছৰ আগত যাওঁতে এনেকুৱা আছিল যে এতিয়াও কলেজতো তেনেকুৱা আছিল, এই যে আপোনালোকৰ হেৰি তাত ট্ৰেইনিং হৈছিল আমাৰ গুণোৎসৱৰ ট্ৰেইনিং ল'বগৈ ৰোহিতন কলেজতে পঢ়া, দেখোঁ যে চিৰি পঢ়োৱাৰ লগে লগে চিৰি একদম হেৰি ফুলদানি, পিছত গম পালোঁ যে এইবিলাক অন্য নহয়, আগত বাৰু আমাৰ চাধা হেৰি খাইছিল, আজিকালি চেফৰ আৰু সেইটোৰ হেৰিটোৱে আৰু বেছি ডেঞ্জাৰ। গতিকে এই চেফৰটো আমি বন্ধ কৰাৰ কাৰণে কেনেকৈ পাৰে আপোনালোকেই পাৰিব, আপোনালোকে নোৱাৰিলে বেলেগে নোৱাৰে ষ্টুডেণ্টে এৰাব, কাৰণ যিমানে হেৰি নহওক টিচাৰ সদায় টিচাৰে, শিক্ষাগুৰু সদায় শিক্ষাগুৰু, কোনেই যি নহওক শিক্ষাগুৰুৰ ওপৰত কোনো হ'ব নোৱাৰে, আৰু এতিয়াও নোৱাৰে, আগতো পৰা নাছিল, এতিয়াও নোৱাৰে, ভৱিষ্যতেও নোৱাৰে। গতিকে আপোনালোক প্লিজ প্লিজ আপোনালোকে এইখিনি নিজৰ ঘৰৰ দৰে ল'ৰা ছোৱালীৰ দৰে এইখিনি ট্ৰাই কৰিব যাতে এই অৱস্থা নাপায়, অৰ্থাৎ সিহঁতে যদি আজি যদি চেপৰ খাই হৈ চিগাৰেট বনাই, কিন্তু এই যে মই ক'লোঁ যেতিয়া মেডিকেল পঢ়িব গ'লোঁ চিগাৰেট খাইছিলোঁ, কিন্তু এতিয়া এই হেৰিটো নাই, এতিয়া আমি যিটো জামানাত চিগাৰেট খাইছিলোঁ আমাক কৈছিল এতিয়া বেলেগ বেলেগ এনেকুৱা মেটেৰিয়েলছ ওলাইছে যিটো নেকি হাতত ধোৱাৰ লগে লগে সেইটো চেণ্টটো নোহোৱা হৈছে, চিগাৰেটৰ প্ৰয়োজন নাই, গতিকে এতিয়া ইমান চিগাৰেট নাখায় মানে আমাৰ মেডিকেল ষ্টুডেণ্ট, কাৰণ আমি যেতিয়া গম পালোঁ যেতিয়া পেচেণ্ট দেখিলোঁ যে এনে কেনেকুৱা উশাহ ল'ব নোৱাৰে, আমি যিটো এজমা বুলি কওঁ বহুত মানুহ, তাৰপিছত সুধি গম পাওঁ যে তেওঁ একদম ৰেগুলাৰ হৈ এই হেৰি খায় টাংকু খায় নহয় চিগাৰেট খায়, গতিকে এনেকুৱা খোৱাৰ ফলত কি হয় ধোৱাটো সোমাই যায় তাত এলভিউলাই, এই আমি ভাল হেৰি দেখা পাওঁ, এটা ভাল দেখুৱা ভাল নালাগে। এইটো এইটো ৰাং, এই যে সৰু সৰু কণ্ঠালি দেখা পাইছে ৰাংটো হ'ল আমাৰ কেনেকুৱা যে আপোনালোকে জানে চাইন্সত এইখিনি যে আমাৰ মৌৰ বাঁহ বা বৰলৰ বাঁহ যেনেকুৱা সত্ৰিকত লিখাতে এলভিউলাই বুলি কওঁ, সেইবিলাকত বতাহ সোমাই যোৱাৰ লগে অক্সিজেনখিনি লৈ লয় আৰু কাৰ্বন ডাই অক্সাইড উলিয়াই দিয়ে, কিন্তু যেতিয়া আমি এই ধোঁৱাজাতীয় ধপাত খাম তেতিয়া ইয়াত লাগি যায় মানে আগৰ যিটো আমি দেখিছিলোঁ সেই ষ্টেজ পায়, অৰ্থাৎ পেয়ে যায় পিছত প্ৰথম এজমা হ'ব, মৃত্যু হ'ব, মৃত্যু হ'ব, বিভিন্ন বেমাৰত আমি নাম পাওঁ, কিন্তু অৰিজিন হ'ল ধপাত খোৱাৰ কাৰণে আগতো পৰা নাছিল। আচ্ছা ঠিক তেনেকৈ এই যি পালোঁ মাউথ অৰেল কেঞ্চাৰৰো কাৰণ হ'ল এই গোটেই আমি দাঁতত থাকি তাৰপিছত এনে গোটেই যি বস্তু খাওঁ যেতিয়া ধৰক চাধা ধুনীয়াকৈ মাৰি লৈছোঁ লৈ খাইছোঁ, গতিকে মাৰোঁতে যাব বা অলপ থাকি কিবা খালোঁ গৈ গতিকে গোটেই খাদ্যলৈ বিয়পাই দিয়ে আৰু ই পিছত যায় লাহে লাহে ইৰিটেট কৰে, অৰ্থাৎ চাহটো আমি যে কওঁ যে কাঁহ হোৱাৰ লগে লগে এই গোটেই চষ্টি হৈছে, গতিকে কাঁহ হয় ইৰিটেশ্যন হয়, গতিকে সেনেকৈ দিন ডে বাই ডে দিন যোৱাৰ লগে লগে ইংৰে যায় কেঞ্চাৰটো কৰে। নেক্সট এই খাদ্যলৈ গোটেই অকল লাঙত কৈছিলোঁ ঠিক তেনেকৈ লিভাৰ ইণ্টেষ্টাইন চববোৰ বিয়পি যায়, যিমান আমি উপাতজাতীয় বস্তু খাম চব এনেকৈ বিয়পি যায় পেলাই গোটেইবিলাকত যাই পেলাই এফেক্ট কৰিব কৰি পেলাই নেক্সট নেক্সট বাৰ এইবিলাক চব পেনক্ৰিয়েটিক কিছুমান যে আমি কওঁ যে পেনক্ৰিয়াছত হেৰি হৈছে বা লিভাৰত হৈছে মেইন কিন্তু এই উপাতজাতীয় বস্তুবিলাক, আনকি ফিমেলৰ ক্ষেত্ৰত কি হয় কেঞ্চাৰ অফ দ্য চাৰ্ভিক্স বহুতো এতিয়া আপোনালোকে পাইছে যে কিছুমান হয়তো গোটেই
চারদিন স্কুলে আহিব লগা হয় বা কারোবাৰ আজিকালি কেঞ্চাৰ পেইণ্টত ব্ৰেইন ইকলজি কৰা হয়। কিন্তু তাত যদি পুৰা হেৰি চোৱা যায় আমাৰ ইয়াত কম, কিন্তু 30% কিন্তু ফিমেলৰো আছে। যেনেকৈ নহওক যি জাতীয় নহওক কপাত গাৱন কৰিছে কৰাৰ পৰা কিন্তু হয়, কিন্তু আমাৰ ইয়াত কম 30%। কিন্তু বহুত ঠাইত নৰ্থ ইষ্ট ৰিজনৰ বাকীবিলাকত কিন্তু 60-70% চাৰ্ভিক্সৰ কেঞ্চাৰ হোৱাৰ কাৰণ হয়। এই যে যেতিয়া আমি চিগাৰেট খোৱা মানুহ, সেইকাৰণে মই ধৰক এতিয়া তেওঁলোকৰ যোনে পিয়ম হেৰি একো টকাত যেতিয়া পোৱা নাই, তেওঁলোকে 3-4 টকাত গুচি যাব। এতিয়া মোৰ কি হয়, 2-4 টকামান হেৰি হোৱাৰ পিছত 2 টকা ধৰক ল'লো, 8-2 টকা ঘূৰি যাব লাগিব। এইটো ফটোশ্বিপে দেখাইছিল যে এই তাকে এই এটা সময়ত যে চিগাৰেট খেলছিলোঁ তাৰ এফেক্টটো গোটেই লাইফটো ভুগিব লাগে, অৰ্থাৎ এনেকৈ আগুৰি পৰা যাব। নেক্সট আহি আমাৰ যে কৰোনাৰী আৰ্টাৰী ডিজিজ, অৰ্থাৎ ব্লাডত প্ৰেচাৰৰ পৰা আৰম্ভ কৰি যিবিলাক মানুহে বেছি ধপাত পেলাব পাৰে সেইবিলাকৰ প্ৰেচাৰ বাঢ়ি যায়। গতিকে এই গোটেইখিনি সেইটো নৰ্মেলটো হাৰ্ট বলি যায় আৰু এইটো হ'ল ধপাত কাম কৰাৰ ফলত যেনেকৈ নাম ঘটি গৈছে ঘটি গৈছে, ইয়াকো তেনেকুৱা হয়। যাৰ ফলত বিভিন্ন ধৰণৰ আমাৰ ষ্ট্ৰোকে কওক, হাইপাৰটেনশ্যনে কওক, আদাৰ্ছ এণ্ড বিউলাৰ ডিজিজ কওক, চব সেইটো কাৰণ। ঠিক তেনেকৈ হাৰ্টত হোৱা মানে এই যে এটা হ'ল দুটা এওঁৰটা, এটা হ'ল নন স্মকাৰ, যোনে একো স্মকিং কৰা নাই ধুনীয়া হৈ আছে, আৰু যোনে স্মকিং কৰে এই যে লাল লাল প্ৰটিন ক্লট হয় হৈ পেলাই এই অৱস্থা। সেইকাৰণে আমাৰ যি কম যে সেইটো দি আছে, দি নিজেতো খালেই তাৰ স্মৃতিটো দিলে সেই চলে দ্বাৰাতে এখন আপুনি চলে বাছ সেইটো এই ষ্টাইল আৰু আৰু আগত আমাৰ কিন্তু যেনেকৈ পালোঁ চিগাৰেট টানিয়ে মজা বেলেগ বেলেগ দেখায়ো, কিন্তু এতিয়াতো চিগাৰেট অপেন লিখোৱা নাই, আগত গাড়ীত লিখা আছে আজিকালি কাটেই যাব নাই, কাৰণ এতিয়া প্ৰয়োজন হোৱা নাই, এতিয়া তাত জানেই মানুহ, অশিক্ষিত মানুহজনেও জানে যে গাড়ীৰ ভিতৰত ৰাজহুৱা স্থানত ধপাত সেৱন কৰা বন্ধ। গতিকে যিহেতু এইটো পৰ্যায়লৈ অহা হৈছে, নিশ্চয় আমি বাকীখিনিও নিশ্চয় ঠিক কৰিব পাৰিম, কাৰণ এইকাৰণে পাৰিম বুলি বিশ্বাস আছে যে নিয়ন্ত্ৰণ কণ্ট্ৰল যে কোনোবাই খায় কমাই খাওক একদম উপায় নাই, লাহে লাহে কমাওঁতে কমাওঁতে এটা সময় বাদ দিব পাৰিম। আগৰখিনি কৈছিলোঁ গতিকে অন চিজেশ্যন অফ স্মকিং দা ৰিলেটিভ ৰিস্ক অফ ডেভেলপিং লাং কেঞ্চাৰ ডিক্লাইন ষ্টিপলি চ' দেট আফটাৰ নেক্সট 10 ইয়াৰ্ছ দ্য ৰিস্ক ইজ অলমষ্ট এজ লো এজ ইন লাইফ লং লং স্মকাৰ। তাৰমানে নোপোৱাজনক আৰু পোৱাজনক লাইফ টাইমটো গোটেই দামৰ ওপৰত ডিপেণ্ড কৰে, গতিকে সেইটোৱে অন টু টেক স্মকিং দ্য ৰিস্ক অফ ডেথ ফ্ৰম ইস্কেমিক হাৰ্ট ডিজিজ অলছ' ডিক্লাইন্স। আমি যে মস্কো হ'ল মানুহজন যি কি আছিল তখন হঠাৎ ষ্ট্ৰোক হৈ ঢুকাল, এই যিটো আমি কৈছোঁ ইয়াত ইস্কেমিক হাৰ্ট ডিজিজ হোৱাৰ কাৰণ হ'ল এটা ডাঙৰ কাৰণ হ'ল এইটো ইউজ অফ স্মকিং। কেন ইউজ কৰিব দেখোঁ আমি পাৰিম নে, ধৰক এতিয়া যে মনে মনে খোৱা বস্তু ধপাতজাতীয় বস্তু বহুত আছে, এতিয়া কথা কি আমি খাই আছোঁ পাৰিম নে, ইউ কেন ডু কি, ইউ কেন ডু কি উইথ ছেল্ফ ডিটাৰমিনেশ্যন। এই যে ছেল্ফ ডিটাৰমিনেশ্যনটো আমাৰ সহজে নাহে, মই মোৰ ক্ষেত্ৰতে কৈছোঁ যে এনেকুৱা যে ইটো সিটো গালি খাওঁ সেইটো হেৰি তাৰপিছত মনে মনে খাওঁ চোৰ খাই চোৰকেই নাই, তাৰপিছতো বাদ দিয়া নাছিল, কিন্তু লাষ্ট কেতিয়া পাৰিলোঁ যে ছেল্ফ ডিটাৰমিনেশ্যন কেতিয়াই যেতিয়া মোৰ কেঁচুৱাটোৱে পাপাপুটি কৰা হয় কেতিয়াই বোলে বাচ্চাই এনেকুৱা হৈছে যে ডেঞ্জাৰ সকিয়াই দিছে আৰু মই নিজে এজন ডক্টৰ হৈ পেলাই মই বাদ দিছোঁ। চাৰপ্ৰাইজিংলি 85% তাৰমানে এই যে মই ক'লো সেনেকুৱাটো এইটো এনেকৈ এটা দুটা লগ লাগে 85% এনেকুৱা আছে, সেইবিলাকে নেকি এটা সময়ত ইউজ কৰিছে কিন্তু পিছৰ সময়ত বাদ দি দিছে। গতিকে এতিয়া এয়াজ টিচাৰ আপোনালোকৰ হেৰি হ'ব কি যে আমি কোনোবাই যদি খাই আছে তাক গুৰ জবৰদস্তি নহয়, তাক এই মোৰ যে ক'লো মোৰ পেচিয়াতে যদি জানিছে মোক কেনেকৈ হেৰি কৰিব লাগে এৰাব লাগে যে এটা হওক পাপা পুইটি সঁচা কৈছোঁ আপোনালোকৰ ওচৰত শিক্ষাটো বিচাৰে যে মই সেইটো যদি তাই নক'লেহেঁতেন হয়তো মই তেতিয়া যেনেকৈ 2 পেকেট 3 পেকেট দিনটোত খাইছিলোঁ
আজুহা লওঁ, এই পেচেণ্ট চাই আছোঁ, এই ডেলিভাৰী এটা কৰি আহোঁ, নাখাম দাম, সেইটো হ'ল আজুহা, খাবই লাগিব। আৰু লগতে কি কেঞ্চলত আছোঁ, ডেলিভাৰীটোৰ পৰা কি হ'ল, মানুহটোৰ পৰা কি হ'ল, সেইটো এটা বাহানা, বাহানা কৰি চিগাৰেট খাইছোঁ। গতিকে কিন্তু লাষ্ট এটা শব্দতে কুইট বন্ধ হয়। ঠিক তেনেকৈ আমাৰ ষ্টুডেণ্টৰ ক্ষেত্ৰতো আপোনালোকে জানিব আইডিয়াটো কি, যে যিবিলাকে বেছি এমাউণ্ট পাৰে, মই এই যোৱা সপ্তাহত আমাৰ যিখন ভকাপাৰৰ যে জুনিয়ৰ কলেজ তাত গৈছিলোঁ, আমাৰ এটা স্ক্ৰিনিং আৰ বি এছ কে টিমত স্ক্ৰিনিং হেৰি হৈছিল, তাত গ'লোঁ, যাই লগে লগে তাৰে প্ৰিন্সিপাল গৰাকী চিনাকি, যোৱাৰ লগে লগে এই আপুনি হেৰি কৰক, মই বেলেগত যাব গৈছিলোঁ, এই সকলো স্ক্ৰিনিং কৰিব, আপুনি দুৱাশা ষ্টুডেণ্টখিনি কওক। তাৰপিছত আৰম্ভ কৰি কি মই তেওঁলোকক এটা বস্তু দেখি মই ক'বহে পাৰোঁ, মই ক'লোঁ যে ইয়াত পৰিৱেশটো ভাল লাগিছে, ক'তো এটা স্পটটো দেখা নাই, মানে কোনোবাই কোৱা বা এই যে চেপত খাই গুটখা পাণ মচলা, লগে লগেতো প্ৰিন্সিপাল প্লাছ গোটেইকেইটাই ক'লে, অ' নহয় ছাৰ, এই শিক্ষালে আমাৰ কিমান একদম ফুলদানি কৰে, আমি সেইকাৰণে কালাৰেই কৰিছোঁ, এই কালাৰ যিটো এই এইকেইটা বস্তু খালে যিটো কালাৰ সেই কালাৰ মাৰি দিছে, যাতে গম নাপায়, আপুনিও সেইকাৰণে গম পোৱা নাই, ইয়াতে আছে গতিকে আছে, আপুনি বুলি গম পাব, অৰ্থাৎ তেখেতসকলে যুঁজি যুঁজিও পাৰা নাই। কিন্তু এটা সময়ত এইটো হয় যে লাগি থাকিলে মানি নাখাৰ দৰে নিশ্চয় পেট হ'ব বুলি আমাৰ বিশ্বাস আছে, সেইকাৰণে এইবিলাক আমি কৰি আছোঁ। গতিকে এইটো বাৰ্থডেটো গতিকে এটাই কওঁ, যেতিয়া এইবিলাকৰ অভ্যাসটো হয় কেনেকুৱা, আমি যেতিয়া ট্ৰেইনতো গৈছিলোঁ বা আগত বাছত, যেতিয়া ধৰক কিন্তু সেইবিলাক বাছত যাওঁতে দেখা পাইছোঁ, যেতিয়া ষ্টুডেণ্ট লাইফ বা মনে কৰে আমি দেখা পাওঁ কি ট্ৰেইনতে হওক বাছতে হওক, এটা মনে মনে বহি আছে এনেকৈ মনে মনে হেৰি কৰি আছে, নহয় দেখোঁ যে আকৌ দূৰত যদি আছে মানুহ একজন আহে, আহি পেলাই লাহে কি ইংগিত এটা আহে, মানুহটো ইংগিত দিয়াৰ লগে লগে এইজনক লগে লগে উলিয়ালে অলপ লগে লগ, তাৰপিছত দেখোঁ যে এইজন যায় বহি থাকিব, আৰু এইজন আহি এইজন লাহেকৈ আহে, আহি পেলাই জাষ্ট এটা ইংগিত হ'ব নেকি, তাৰমানে ইংগিত কাম নেকি, এনেকৈ দিয়ে বিপেলে বছ আৰু মাৰি থাকে, তাৰপিছত মাৰি থাকে। তেতিয়া শুনিছিলোঁ এটা এই হেৰি আছিল শ্লোক থকাৰ দৰে, কিবা এই পাৰাওপিয়া হেৰি আৰু কল হৰিণে ঢুকাই হেৰি কেনেকুৱা কৈছিল, আমি তাৰমানে গাঁৱলীৰ কাৰণে ট্ৰেইনতো যাই থকাত দেখা পাওঁ, ক'তো আৰু পিছত গম পাওঁ যে তেওঁলোকৰ আত্মীয়তাটো এই যিকেইজনে খাই পাছত গোটেই যাওঁতে তেওঁলোকৰ আত্মীয়তাটো বেছি, তাৰমানে ইউনিটিটো বেছি হৈ যায় এই যে হেৰি, আৰু লগে লগে সেই অলপকে অমৃত সমকে হাত ভাই ঢুকোৱাৰ দৰে ধুনীয়া মনে মনে কি ইউ কি দেখাত নেদেখ মনে মনে দেখা পাইছোঁ এনেকৈ নেদিয়া, তেতিয়াই ভাবিছিলোঁ বাপৰে এই বস্তুটো নিশ্চয় অমৃতেই হ'ব, খাব পাৰিলে ভাল আছে, এনেকৈ এনেকৈ গ'ল। একবাৰ তেতিয়া আহিছিলোঁ না হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছোঁ, এই বেলেগে খাই খোৱাত ল'লোঁ, লৈ কিছু দূৰ যাই আছোঁ যাইছোঁ মাথা ঘূৰাই দি পঢ়ি আছোঁ একদম কেম্প কৰিছোঁ, যে এনেকুৱাও তাৰমানে কি প্ৰথম হেৰি হোৱাৰ লগত তেতিয়াই আৰু কোনো পাকি ডেঞ্জাৰ হৈছোঁ। গতিকে এইবিলাক হ'ল তেনেকুৱা যে এই যে লগ সংখ্যাও বেছি এই বস্তুটো বা এই এফেক্ট তেতিয়া পাহৰি যোৱা যায় বেড এফেক্ট, গতিকে আমি এতিয়া আপোনালোকে জানিব ইয়াৰ শিক্ষাটো কেনেকৈ আমাৰ ষ্টুডেণ্টখিনি হেৰাব পাৰোঁ, আৰু এটাই কথাটো ষ্টুডেণ্টখিনি হেৰাব পাৰোঁ তেতিয়া নিশ্চয় বাকীবিলাকক পাৰি। মই এটা লাষ্ট এক্সাম্পল দিওঁ, একেই পেচেণ্ট গাৰ্জেনটো একেই এটেণ্ডেণ্ট একেই, যেতিয়া আমাৰ চিভিলত থাকে সেই মানুহখিনি যদি তিনি চাৰিদিন চিভিলত থাকিব লগা হয়, তেওঁলোক প্ৰথমতে আমাৰ ঘৰটো গভৰ্ণমেণ্ট ঘৰ হয় যি ব্যৱহাৰ কৰে, সেই মানুহখিনি যদি নাৰ্ছিং হোমত যায় তেওঁ যদি সঁচাকৈ তামোল বা এই গুটখা বা পাণ মচলা বা কিবা খায় তাতোতো খায় নে সেই তিনিদিন নাখোৱাকৈ থাকি আপোনালোকে লওকচোন, কিন্তু তেওঁলোকে ব্যৱহাৰটো তাতটো নেপেলাই আনকি হস্পিটেলৰ ভিতৰতে নেপেলাই কম্পাউণ্ডৰ ভিতৰতো নেপেলাই, কিন্তু আমাৰ ইয়াত কি দেখা পাব এতিয়াও যদি আপুনি যায় চিৰি দি বগাই যাব হেৰি দেখা পাব, গোটেইবিলাক পেলোৱাই আৰু প্ৰথম যিখিনি অশিক্ষিত বা অলপ দুৰ্বল মানুহ সেইখিনিয়ে প্ৰথমে নেপালে, মই নিজে
বহুকেইদিন চাইছিল কেতিয়া পেলাই, যদি মই পেলাম মোতে তেওঁ বহুত দুর্বল, মই পেলা দেখছি যে তুমি কেপি পেলাই মই গুছি গেছ মই ভদ্রল, গতি মই যেহেতু পেলাইছো গতিকে তেওঁ আহি এই সেইখিনিকে পেলাই নাম আৰু কোনো পাই বাকি মানে ধৰিও পেলা নাই, গতিকে এই ফুলাম কাম এই ফুলাম হস্পিটেল, গতিকে সেই মানুহখিনিয়ে যদি নার্সিংহোম যায় কিন্তু নেপেলায় ইয়াত কিন্তু পেলায়। এতিয়া সেইটো আমি আমি অকলে ডক্টর বা আমার স্টাফে নোৱাৰো, যিমানে একদম কৈছো এইখিনিতো আমার অরিহণা পাবলিকৰ লাগিব, কেনেকুৱা আপনাদের শিক্ষাগুরি হিসাবে কারবার দেখা পড়ার লগে কেতিয়া বা আহিলে যি অসুবিধাই নহয় আপনার এস টিচার আপনাদের পারে, কারণ আমি এটাই বস্তু চাও যে তখন হওয়াটা কিন্তু জানে যে শিক্ষাগুরু টিচার এটা লগে ই যিমানে বাহুবলী নহক যিমানে গুণগামী নহক ই কিন্তু অলপ হলেও অলপ খাই হোক যে টিচার, গতি সেইকারণে এই টপিকো কন্ট্রোলের হেরি রাখি এই রিলেটেড, গতি প্লিজ প্লিজ আপনাদের যেটা ইয়ার ধর আজি আপনার হয়তো 43 জন সমবেত হয়েছে, এই 43 জনের দ্বারাই আর এখন স্কুলের হয়তো একজন বা দুজন আইসে, গতি আপনার টিচারখি আপনার গ্রুপখিন একটা মেসেজ পাঠাও যে ইটু আমি কর আর দেখব আজি যে আমার যদি গাঁর টিচার থাকবে এই যদি এই কামটু চাকা যদি বহুখিনি কন্ট্রোল করব পারছি ওয়াই নট আস, আমি কেউ নয় আমি পারি গাঁটু নোহা হয়ে গেছে দেখা পাইছি, গতি আমি নিশ্চয়ই পারি, কেবল আমার সেইয়া লগ লাগি অকলে নয় লগ লাগি করো আর দেখব আজি হওয়া নাই এবছর পিছু দুবছর পিছু 3 বছর পিছত আমার অন্তত সিভিল হসপিটালখন চাফা হবে, আর চাফা কিন্তু হওয়া মানে কি আমি তো এটাই গম পাম যে আমার তো রিজাল্ট কমি গেছে, থ্যাংক ইউ।